মসজিদৰ ভিতৰত অকলশৰীয়াকৈ মহিলাৰ প্ৰৱেশত নিষেধাজ্ঞা পৰিয়াল অথবা স্বামী বন্ধুবৰ্গৰ লগত গলে নাথাকিব এনে বাধা মসজিদত পার্ক মিটিং পইণ্টলৈ ৰূপান্তৰিত কৰাৰ পাছতে ফটোৱা জাৰি ইমামৰ মহিলাৰ প্ৰৱেশত নিষেধাজ্ঞা অকলশৰীয়া মহিলাই প্ৰৱেশ কৰিব নোৱাৰিব মসজিদত পৰিয়াল অথবা স্বামীৰ লগত আহিলে নাথাকিব নিষেধাজ্ঞা জামে মসজিদৰ ফটোৱাই জোকাৰিছে দিল্লী মসজিদত মহিলাৰ প্ৰৱেশৰ ক্ষেত্ৰত দিল্লীৰ জামে মসজিদে জাৰি কৰিছে ফটোৱা কঠোৰ নীতি নিয়ম পালন কৰিলেহে মহিলাসকল প্ৰৱেশ কৰিব পাৰিব মসজিদত অকলশৰীয়া যুৱতীৰ প্ৰৱেশে মসজিদক পাৰ্ক অথবা মিটিং পইণ্টত পৰিণত কৰাৰ অভিযোগ তুলিছে মসজিদ প্ৰশাসনে অকলশৰীয়া যুৱতীয়ে মসজিদলৈ আহি টিকটক ভিডিঅ' বনোৱা বা ৰিলছ বনোৱা অথবা অসামাজিক কাৰ্যকলাপ সংঘটিত কৰাৰ অভিযোগতে এই ফটোৱা জাৰি কৰিছে জামে মসজিদে মহিলাও পে ৰোক নাই লগাই গৈ হে জো অকেলি লড়কিয়াঁ ইয়াঁ আতি হে লড়কো কো টাইম দেতি হে यहाँ आके गलत हरकतें होती हैं वीडियोस बनाई जाती है सिर्फ उस चीज को रोकने के लिए इस पे पाबंदी लगाई गई है अगर आप अभी चारों तरफ देखें तो यहाँ महिलाएं मौजूद हैं आप फैमिलीज के साथ आए कोई पाबंदी नहीं है मैरिड कपल आए कोई पाबंदी नहीं है लेकिन किसी को टाइम दे के यहाँ आना इसको मीटिंग प्वाइंट बना लेना पार्क समझ लेना टिकटॉक वीडियो बनाना डांस करना ये किसी भी धर्म स्थल के लिए मुनासिब नहीं है चाहे वो मस्जिद हो मंदिर हो गुरुद्वारा हो অৱশ্যে স্বামীৰ সৈতে অথবা পৰিয়ালৰ সৈতে যুৱতী মহিলাসকল মসজিদত প্ৰৱেশ কৰাত কোনো বাধা নাই মসজিদ কৰ্তৃপক্ষৰ একাংশ যুৱতীৰ কাৰ্যকলাপৰ পাছত মসজিদ কৰ্তৃপক্ষই গ্ৰহণ কৰা এই সিদ্ধান্তক লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়া মসজিদ প্ৰশাসনৰ এই সিদ্ধান্তৰ বিৰোধিতা কৰিছে দিল্লী মহিলা আয়োগৰ অধ্যক্ষা স্বাতি মালিয়ালে পুৰুষৰ সমানেই মহিলাসকলৰো পূজা কৰাৰ অধিকাৰ আছে তেনে ক্ষেত্ৰত মহিলাৰ প্ৰৱেশ নিষিদ্ধ কৰাৰ অধিকাৰ নাই বুলি উল্লেখ কৰে অধ্যক্ষাগৰাকীয়ে নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট দহ ডিচেম্বৰত নতুন দিল্লীত ভাৰতীয় অলিম্পিক সন্থাৰ নিৰ্বাচন এই নিৰ্বাচনত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা সভাপতি হোৱাৰ আছে পূৰ্ণ সম্ভাৱনা ভাৰতীয় অলিম্পিকৰ ভোটাৰ তালিকাত অসমৰ ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নাম সুমুৱাত উৎফুল্লিত হৈছে ৰাজ্যৰ খেলুৱৈ লগতে ক্ৰীড়াপ্ৰেমীসকল দহ ডিচেম্বৰত ভাৰতীয় অলিম্পিক সন্থাৰ নিৰ্বাচন ভাৰতীয় অলিম্পিকলৈ আৰু 16 দিন বাকী দীৰ্ঘদিনৰ বিৰতিৰ মূৰত অনুষ্ঠিত হ'বলগীয়া ভাৰতীয় অলিম্পিক সন্থাৰ নিৰ্বাচনৰ বাবে অপেক্ষাত আছে দেশৰ ক্ৰীড়াপ্ৰেমীসকল আগন্তুক নিৰ্বাচনত অসমৰ পৰা ভোট দিবলৈ সুবিধা পাব কেৱল অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ভাৰতীয় বেডমিণ্টন ফেডাৰেশ্যনৰ সভাপতি হিচাপে 10 ডিচেম্বৰত IOAৰ অধিৱেশনত অংশ ল'বলগীয়া হিমন্ত বিশ্ব শৰ্মা ভাৰতীয় অলিম্পিকৰ সভাপতি হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে দেশৰ অধিকাংশ প্ৰতিনিধিয়েই হিমন্ত বিশ্ব শৰ্মাক সভাপতি পদত মনোনয়ন পত্ৰ দাখিলৰ বাবে অনুৰোধ জনায় এই কথাই এক প্ৰকাৰ নিশ্চিত কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ সভাপতি নিৰ্বাচিত হোৱাটো হিমন্ত বিশ্ব শৰ্মাৰ নামটো ভাৰতীয় অলিম্পিক সন্থাৰ সভাপতি পদৰ বাবে উৎসাহিত হোৱাত আনন্দিত হৈছে একালৰ প্ৰখ্যাত আন্তঃৰাষ্ট্ৰীয় বেডমিণ্টন খেলুৱৈ মাধুৰ্য বৰুৱা মই ভাবোঁ যথেষ্ট ভাল ষ্টেপ নামটো ওলাই আছে আমিও শুনিছোঁ খেলুৱৈ হিচাপে মই যথেষ্ট আগ্ৰহী মই কনফিডেণ্ট ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ভাৰতীয় অলিম্পিক সন্থাৰ সভাপতি হ'ব লাগে আৰু হ'ব ভাৰতবৰ্ষতো আমাৰ স্পৰ্টছত কিছু ভাল প্লেনিং লাগে আৰু মই ভাবোঁ হিমন্ত বিশ্ব শৰ্মাৰ যিটো প্লেনিং ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্লেনিং লৈ পেলাই যদি ভাৰতীয় অলিম্পিক সন্থা আগবাঢ়ে যথেষ্ট ভাল হ'ব হিমন্ত বিশ্ব শৰ্মা ভাৰতীয় বেডমিণ্টনৰ সভাপতি হোৱাৰ পিছত দেশৰ বেডমিণ্টন আগবাঢ়ি গৈছে পুৰুষ দলে থমাছ কাপ জিকিছে আৰু পি ভি সিন্ধুৱে দুবাৰ অলিম্পিক পদক পাইছে বুলি কয় মাধুৰ্য বৰুৱাই ভাৰতীয় বেডমিণ্টন সন্থাৰ প্ৰেচিডেণ্ট হিচাপে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যথেষ্ট একটিভলি কাম কৰি বহু ষ্টেপ আগুৱাই লৈ গৈছে পি ভি সিন্ধুৱে দুবাৰকৈ মেডেল পাইছে লক্ষ্য সেন আজি ৱৰ্ল্ড ৰেংকিঙত আছে ভাৰতীয় বেডমিণ্টন মেন্স দলটো আজি থমাছ কাপ মেডেল আজি পৃথিৱীৰ নাম্বাৰ ওৱান টীম হিচাপে আগবাঢ়ি গৈছে
অসমৰ প্ৰাক্তন ৰাষ্ট্ৰীয় টেবুল টেনিছ খেলুৱৈ তথা বৰ্তমানৰ প্ৰশিক্ষক মানৱ প্ৰতিম দাসে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ভাৰতীয় অলিম্পিক সন্থাৰ সভাপতি পদৰ বাবে আগতীয়াকৈ শুভেচ্ছা জ্ঞাপন কৰে। খেলুৱৈ হিচাপে আমাৰ অসমৰ খেলুৱৈ হিচাপে আমি যথেষ্ট সুখী। তেওঁ যেনেকৈ অসমৰ বিভিন্ন সন্থা আৰু লগতে ভাৰতবৰ্ষৰ বিভিন্ন সন্থাৰ সভাপতি হৈ যেনেকৈ বিভিন্ন সন্থা আগুৱাই লৈ গ'ল খেলুৱৈসকলক, তো আমি ভাবোঁ যে তেওঁ যদি এই পদত অধিষ্ঠিত হয় তেতিয়াহ'লে আমাৰ নৰ্থ ইষ্টৰ যিসকল খেলুৱৈ আছে তেওঁ খেলুৱৈসকল আগুৱাই যাব পাৰিব অসমৰ। এইবাৰৰ নিৰ্বাচনত দেশৰ কোনো ৰাজ্যিক অলিম্পিক সন্থাই ভোটদান সাব্যস্ত কৰিব নোৱাৰিব। গুৱাহাটীৰ পৰা বিপুল বৰ্মন, News18 অসম নৰ্থ ইষ্ট। কাজিৰঙাত পৰ্যটকৰ বাহনলৈ চোঁচা এশিঙীয়া গঁড়ৰ। বাগৰি বনাঞ্চলত পৰ্যটকলৈ চোঁচা ল'লে গড়ে। ইফালে বাক্সাত দেখা গ'ল বনৰীয়া হাতীৰ এটা দৃষ্টিনন্দন জলকেলি। কাজিৰঙাত পৰ্যটকৰ বাহনলৈ চোঁচা ল'লে এশিঙীয়া গঁড়ে। পিছে সৌভাগ্যক্ৰমে সাংঘাতিক বিপদজনক ঘটনা একো নঘটিল। বাগৰি বনাঞ্চলত এই ৰোমাঞ্চকৰ দৃশ্য উপভোগ কৰিলে পৰ্যটকৰ এটা দলে, আৰু এই দৃশ্য সংৰক্ষিত হৈ ৰ'ল তেওঁলোকৰ কেমেৰাত। এইবাৰ চাওক প্ৰকৃতিৰ মাজত আন এটা দৃষ্টিনন্দন দৃশ্য। বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ উত্তৰ কুচিৰ পোনখাটা সংৰক্ষিত বনাঞ্চলৰ পৰা ওলাই অহা এটা বনৰীয়া হাতীৰ জাকৰ জলকেলি। পাগলাদিয়া নদীৰ পৰা বৈ অহা এটা হাতীত এইদৰে জলকেলি কৰি আছিল হাতীৰ জাকটোৱে, যিটো দৃশ্য বন্দী হ'ল কেমেৰা। ৰাভা দং বুলি কয়, আৰু এই ৰাভা দঙৰ যিটো আমি দেখিছোঁ এতিয়া বনৰীয়া হাতী আহি আমাৰ ইয়াতে গা ধুই আছে, আৰু এই হাতীকেইজন আমাৰ ইয়াতে বহু 50-60টা বৰ্তমান আমি দেখা পাইছোঁ। এটা জাক আছে আৰু এই জাকটো মানে তেওঁলোকে ইয়াতে খাদ্যৰ কাৰণে ধুনীয়াকৈ এই চাইডেৰে খাই গৈ মানে হেৰিত পৰেগৈ, আপোনাৰ এইটো কি ডিং নদীত পৰে। কাজিৰঙাৰ পৰা বিতুপন বৰা আৰু মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট, News18 নৰ্থ ইষ্ট।